নমস্কাৰ মই ভাস্কৰ আপোনাৰ পূৰ্বাঞ্চল ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ ভিডিঅ' এডিটিং আপুনি কেনে কৰে মোক আমাক শিকাওক নাই বুলি বহুতে কমেণ্ট সুধিছিলে গতিকে কম্পিউটাৰ খুলি ভিডিঅ' এডিটিং কৰিবলৈ মই শিকালোঁ ছনী ভেগাছ ছনীৰ প্ৰডাক্ট আৰু ছনী ভেগাজ প্ৰ' গতিকে চাওক এতিয়া ছনী ভেগাজ প্ৰ' কেনেকৈ ডাউনলোড কৰে কি কথা ইউটিউবত খুচৰিব কিন্তু মই এতিয়া চনি ভেগাছ প্ৰ' ভিডিঅ' এডিটিং শিকাম বেছিক কথা বাকী এডভান্সখিনি পাছত পৰ্যায়ত শিকাই গৈ থাকিম গতিকে আহক ভিডিঅ' এডিটিং শিকোঁ ভিডিঅ' এডিটিঙৰ বিভিন্ন ধৰণৰ চফ্টৱেৰ আছে যিহেতু মই ছ'নি ভেকাছ প্ৰ' থাৰ্টিনত ইউজ কৰোঁ ছ'নি ভেকাছ প্ৰ' থাৰ্টিন খুলি লৈছোঁ চাওক ইয়াত মিডিয়া জেনেৰেটৰ ভিডিঅ' এফেক্স ট্ৰাঞ্জিশ্যন প্ৰজেক্ট মানে মিডিয়া ট্ৰিমাৰ এইবিলাক বস্তু আছে আৰু ইয়াত চাওক কি কৰি কি কৰিব পাৰি এইটো টাইমলাইন হয় ইয়াত ভিডিঅ'টো প্লে হয় আৰু ইয়াত এই যি ভিডিঅ' বা আপোনাৰ অডিঅ' ফাইল থাকে ইয়াত আপুনি ছেটিংছবিলাক কৰিব পাৰে এতিয়া চাওক ধৰি লওক বহুত ভিডিঅ' দীঘল মানে থাকে মানে বিভিন্ন ধৰণৰ ছেটিংছ আছে ভিডিঅ' এডিটিংটো এটা কলা হয়তো আপোনাৰ ওপৰত ডিপেণ্ড কৰে এতিয়া ধৰি লওক যে মই এই ড্ৰোনৰ ভিডিঅ' মই দুটা ভিডিঅ' এটা আনিবলৈ বিচাৰিছোঁ ধৰি লওক মই এই ভিডিঅ'টোৱে ক্লিক কৰিলোঁ জাষ্ট শনি বেগাছপুৰ যাম ওপৰত এনেকৈ এৰি দিম ই আহি গ'ল ঠিক একেই ধৰণে মই যদি আন এটা ভিডিঅ' এনেকৈ টানিম আৰু ইয়াত এনেকৈ যেতিয়া এৰি দিম তেতিয়া এৰি দিয়াৰ লগে লগে এই দুটা ভিডিঅ' ইয়াত আহি গ'ল ধৰি লওক মই ভিডিঅ'টোৰ এই পাৰ্টটো নালাগে এই দাণ্ডাডাল যিডাল লিখিছে এই পাৰ্টটো নালাগে চিম্পলি মই এইটো ক্লিক কৰি দিম আৰু এই ভিডিঅ'টো এইফালৰখিনি নালাগে চিম্পলি এই তলত যিটো আছে ট্ৰিম ষ্টাৰ্ট এইটো আঁতৰাই দিম তাৰপিছত মই এইটো এনেকৈ চপাই আনিম ই চপাই আনিলে ই অট'মেটিকলি লৈ ল'লে এতিয়া মই ভিডিঅ' যেনিবা অডিঅ' এটা দিবলৈ বিচাৰিছোঁ অডিঅ'টো এনেকৈ টানিম আৰু এনেকৈ এৰি দিম অট'মেটিকলি লৈ ল'ব আৰু পহিলাৰ পৰা যিহেতু ষ্টাৰ্ট কৰিম এনেকৈ লৈ ল'ব তাৰপাছত এইটো এনেকৈ আপুনি এনেকৈ চপায়ো এনেকৈ শেষ কৰিব পাৰে নতুবা আপুনি ইয়াত যেতিয়া ক্লিক কৰি পেলাই এই ট্ৰিটমেণ্ট কৰিব পাৰে হৈ গ'ল এতিয়া নেক্সট হ'ল যে আপুনি এই যি ভিডিঅ' দুটা দেখিছে এই ভিডিঅ' দুটাত আপুনি ওপৰত টেক্স যেনিবা কিবা আখৰ এটা দিবলৈ বিচাৰে তেতিয়া কেনেকৈ ধৰণে দিব চাওক প্ৰথম কথা এইটো এটা অডিঅ' ফাইল অডিঅ' ফাইলটো ইয়াত আপুনি এইটো ভলিউম আপ ডাউন এইবিলাক কৰিব পাৰে ভলিউম মানে অডিঅ' ফাইলটো কিমান ডাঙৰকে প্লে' হ'ব ইয়াত এনেকৈ দিলে সৰুকৈ স্মুথলি প্লে' হ'ব এনেকৈ দিলে হেভি ভলিউমত প্লে' হ'ব এইটো চেণ্টাৰ এইটো চেণ্টাৰে থাকিলে ভাল কাৰোবাৰ কেতিয়াবা এখন মানে মাইক্ৰু এনেকুৱা ধৰণৰ হয় যে এখন হেডফোনে শুনে এটা হেডফোনে নুশুনে এটা এখন কাৰণে নুশুনে তেতিয়া এইটো এডজাষ্ট কৰিবলৈ এইটো বস্তু দিছে ঠিক তেনেধৰণে এইটো এটা ভিডিঅ' ফাইল ভিডিঅ' ফাইলৰ এইটো ছেটিংছ টাইমলাইনৰ গতিকে ইয়াত কিছুমান বস্তু আছে এইবিলাক পাছে পৰ্যায় মই দেখুৱাই থাকিম এতিয়া চাওক ইয়াত যদি মই এটা ৰাইট ক্লিক কৰি ভিডিঅ' ট্ৰেক দিওঁ ইনচাৰ্ট ভিডিঅ' ট্ৰেক চাওক আকৌ এতিয়া এনেকৈ মই যদি ক্লিক কৰি ডিলিট বটনটো দবাই দিওঁ ডিলিট হৈ যায় আৰু ইয়াত যদি মই ৰাইট ক্লিক কৰি পেলাই ইনচাৰ্ট অডিঅ' ট্ৰেক কৰিব পাৰোঁ যিহেতু এইটো এটা অডিঅ' ফাইল এনেকৈ কৰি দিলে অডিঅ' ট্ৰেক আহি যায় আকৌ ডিলিট মানে ডিলিট হৈ যায় এনেকৈ কৰি পেলাই ভিডিঅ' ট্ৰেক দিলে ভিডিঅ' ট্ৰেকটো ডিলিট হৈ যায় এতিয়া চাওক এতিয়া ভিডিঅ' ট্ৰেক এটা দিলোঁ দিয়াৰ পাছত কি কৰিব পাৰি এই মিডিয়া জেনেৰেটৰ দেখিছেনে এই মিডিয়া জেনেৰেটৰ এই মিডিয়া জেনেৰেটৰ তাই এনেকৈ টাইটেলছ এণ্ড টেক্স এইটো এনেকৈ টানি আনি পেলাই ওপৰত এনেকৈ এৰি দিয়ক এৰি দিয়াৰ পাছত যিহেতু ইয়াত আহি গ'ল আহি দিয়াৰ পাছত আপুনি কি লিখিব চাওক এই যিটো লগো লিখিছে ইয়াত ক্লিক কৰি পেলাই আপুনি দিব পাৰে যে চেম্পুল টিউটৰিয়েল ন তাৰপিছত আপুনি ইয়াক ডাঙৰ সৰু এইবিলাকতো জানেই ক'বলৈ দৰকাৰ নাই তাৰপিছত ইয়াত আপুনি ধৰক আখৰ চাখৰৰ যিটো ফণ্ট ফণ্টবিলাক আপুনি চেঞ্জ কৰিব পাৰে এতিয়া কথাটো হ'ল দেখিলেনে ইয়াত আহি গ'ল তাৰপিছত ই কিমানটোৰলৈকে প্লে কৰিব বিচাৰে আপোনাৰ ওপৰত কথা যে এনেকুৱা দেখিছেনে আহি গৈছে এতিয়া ছাপ'জ ধৰি লওক এইটো লাহেকৈ মানে পাতলাকৈ ওলাই আকৌ পাতলাকৈ নাইকিয়া হয় সেইটো কৰিবলগীয়া হয় তেতিয়া কি কৰিব চাওক এই যিটো দেখিছেনে এই যিটো টেক্স এই অকণমান অকণমান নীলা ব্লু হৈ আছে এইকেইটা বস্তু এনেকৈ যদি অকণমান টানি দিয়ে তেতিয়া চাব ষ্টাৰ্টিংটো কেনেকৈ হ'ব লাহেকৈ স্মুথলি পাতলাকৈ ওলাব চাওক দেখিছেনে পাতলাকৈ ওলালে আকৌ একে এন হওঁতে যদি আপুনি এনেকৈ অকণমান এনেকৈ চপাই দিয়ে তেতিয়া ই এনেকৈ পাতলাকৈ নাইকিয়া হৈ গৈছে দেখিছেনে আৰু এতিয়া আপুনি চাপক ছাপ'জ ধৰি লওক টেক্সটো যেনিবা ইমান দীঘলকৈ প্লে' কৰিব নালাগে তেনেকৈ চপাই দিলেই হৈ গ'ল কোনো কথা নাই আকৌ এনেকৈ দীঘল বহুত দেৰিলৈকে দেখুৱাবলৈ বিচাৰে তেনেকৈ টানি আনিলেই হৈ গ'ল গতিকে কথা সেইটোৱে এইটো হৈ গ'ল এতিয়া নেক্সট হ'ল যে আপুনি গানটো যেনিবা ধৰি লওক গানটো ধপংকেনে পটক কেনে বাজি গ'লে ভাল নালাগে গতিকে কি কৰিব পাৰে গানটো স্মুথলি ফেড ইন ফেড আউট যিটো কোৱা হয় কেনেকৈ কৰা হয় একেই এনেকৈ ক্লিক কৰাৰ লগে লগে ওপৰত এনেকৈ তেনেকৈ চপাই দিলে আকৌ এনেকৈ গ্ৰাফডাল চপাই দিলে মানে লাহেকৈ লাহেকৈ প্লে' হৈ ডাঙৰ হ'ব আকৌ ভলিউমটো লাহে লাহে ডাঙৰ মানে সৰু হ'ব মানে আউট হওঁতে লাহে লাহে স্মুথলি আঁতৰি যাব বুজিছেনে সেইটো এনেকুৱা হৈ গৈছে এতিয়া দিব লাগে ট্ৰাঞ্জিকন কিছুমান ট্ৰাঞ্জেকশ্যন আছে ইন বিল্ড ট্ৰাঞ্জিকশ্যন সেই ট্ৰাঞ্জিকনৰ বিষয়ে দেখুৱাই দিছোঁ এতিয়া মিডিয়া জেনেৰেটৰ গ'লোঁ ইয়াত সেইটো ট্ৰাঞ্জিকন যিটো লাগে যিটো ট্ৰাঞ্জিকচন লাগে জাষ্ট এনেকৈ ক্লিক কৰক টানি আনক টানি আনি পেলাই এনেকৈ দুটা ফাইলৰ মাজত যি দুটা মাজত ফাইলৰ মাজত এনেকৈ এৰি দিয়ক এৰি দিয়াৰ পাছত এতিয়া চাওক কি হয় দিছেনে কেনেকৈ মানে হৈ গ'ল কণ্ট্ৰল জেট মাৰি আঁতৰাই দিলোঁ আকৌ মই বেলেগ এটা দেখুৱাই দিছোঁ ফ্লেছটো দেখুৱাই দিছোঁ সেনেকৈ টানি আনিলোঁ এতিয়া চাওক দিছেনে ফ্লেছ মাৰি এটা আহি গ'ল পটকখনে যদি অলপ এনেকৈ দীঘল কৰি দিয়ে ফ্লেছটো তেতিয়া আৰু লাভ বেছিকৈ পোহৰ হ'ব দেখিছেনে এই বস্তুটো এই বস্তু ইনবিল্ড ট্ৰাঞ্জেকশ্যন তেনেকৈ দিয়ে তাৰপিছত এতিয়া ধৰি লওক আপোনাক এই ইমেজটো একে ইমেজটো পাতলাকে নাইকিয়া কৰিবলৈ বিচাৰিছে মানে ধৰি লওক এনেকৈ ডাইৰেক্ট যেনেকৈ প্লে হ'ল সেই তেনেকৈ পাতলাকে প্লে' হ'বলৈ বিচাৰিছে মানে কালাৰটো পাতলাকে ডাঠ পাতলাৰ পৰা ডাঠ হ'ব সেইটো কেনেকৈ কৰে একেই এই ব্লু কৰ্ণাৰটো দেখিছে এনেকৈ টানি দিলে এতিয়া চাওক দেখিছেনে কলাৰ পৰা পোহৰ হৈছে কলাৰ পৰা পোহৰ হৈছে একে ধৰণে কলাৰ পৰা নাইকিয়া কৰি পেলাই এনেকৈ টানি পেলাই এনেকৈ চপাই দিলে চাওক এইটো চাওক নাইকিয়া হৈ থাকিলে গতিকে এইখিনি বস্তু বেছিক আৰু কালাৰ গেডিং কৰিবলৈ হ'লে একেই ষ্টাইল ভিডিঅ' এফেক্ট এই ভিডিঅ' এফেক্টলৈ যাব কালাৰ বেলেঞ্চ এই কালাৰ বেলেঞ্চটো আপুনি এনেকৈ টানি আনি পেলাই ধৰক এই যিটো ফাইল কালাৰ চেঞ্জ কৰিবলৈ বিচাৰিছে এনেকৈ ক্লিক কৰাৰ লগে লগে ইয়াত আপুনি গ্ৰীণটো বেছি কৰিবলৈ বিচাৰিছে গ্ৰীণটো বেছি হৈ গ'ল লাগিছেনে তাৰপিছত লাহেকৈ ৰেডটো বেছি কৰক তাৰপিছত ব্লুটো বেছি কৰক ই এটা চিনেমেটিক কালাৰ আহি পৰে একেধৰণে কালাৰ কাৰেক্টৰ এইটো এটা বস্তু এইটো এনেকৈ টানি আনি পেলাই নিজে আপুনি ট্ৰাই কৰিব লাগিব এই বস্তুবোৰ চাওক এতিয়া মই যেনিবা অলপ মেজেণ্টা কালাৰ কৰিবলৈ বিচাৰিছোঁ এই ফাইলটোত এই ফাইলটোত তেতিয়া আপুনি অকণমান মেজেণ্ডালৈ গুচি গ'লিছেনে কেনেকুৱা হৈ গৈছে দেখিছে চিনেমেটিক লাহেকৈ এতিয়া অকণমান মই ৰঙচুৱা নহয় ব্লু টাইপৰ ব্লুইচ দিছোঁ তাৰপিছত যিটো হাই ট'ন হাই ট'নটো মই অলপ এনেকুৱা মেজেণ্টা আৰু ব্লু মিক্সটো দিবলৈ বিচাৰিছোঁ হৈ গ'ল এতিয়া চাওক দেখিছেনে হৈ গ'ল এইটো বেছিক বস্তু আৰু এতিয়া ধৰি লওক আপুনি ফাইল এটা শ্ল' ম'চন ফাষ্ট মচন ভিডিঅ' কৰিবলৈ বিচাৰিছে তেতিয়া কেনেকৈ কৰিব চাওক এই ফাইলটোৱে মই টানি আনিলোঁ ধৰি লওক মই এতিয়া এই ফাইলটো এই অকণমান ধৰক মই এই যিটো খোজ কঢ়াটো মোক দেখুৱাব লাগে খোজ কঢ়াটো দেখুৱাব লাগে তেতিয়া কি কৰিম একে বস্তু মই এছ মাৰিলেও কাঠ হয় এছ মাৰিলে স্প্লিট দুটা ফাইলৰ মাজত এনেকৈ দি পেলাই এইটো স্প্লিট এছ এনেকৈ দিলে চাওক এছ আহি গৈছে আৰু দেখিছে চাওক এইটো এছ মাৰিলে স্পীড হৈ যায় আকৌ এতিয়া এছ মাৰিলোঁ তাৰপাছত লাহেকৈ ডিলিট মাৰিলোঁ এইটো ক্লিক কৰিলোঁ ডিলিট মাৰিলোঁ এতিয়া এই ফাইলটো যেনিবা এইটো এই ফাইলটো যেনিবা মই শ্ল' কৰিব লাগে তেতিয়া কি কৰিম এই ফাইলটো এনেকৈ এনেকৈ যাম ইয়াত ক্লিক কৰিম ক্লিক কৰাৰ পাছত মই কণ্ট্ৰল দবাই কণ্ট্ৰলটো দবাই মই এনেকৈ টানি দিম টানি দিলে শ্ল' হৈ যায় এতিয়া চাব শ্ল' মচনত যাব চাওক দেখিছেনে শ্ল' আৰু মই যিমানে টানিম কি ইমানেই শ্ল' হ'ব দেখিছে একে ষ্টাইল মই একে কণ্ট্ৰল দবালোঁ মই এনেকৈ যদি বেছিকৈ চপাই দিওঁ ই পূৰা দৌৰিব ঠিক আছেনে দৌৰিব ধৰিলে গতিকে শ্ল' মচন ফাষ্ট মচন এতিয়া মই ক'ম যে ব্লেক বাৰডাল কেনেকৈ আনে চিনেমেটিক যিডাল বাৰ কেনেকৈ আনে এইটো এটা ভিডিঅ' ফাইল লিখিছেনে এইটো ভিডিঅ' ফাইল এই ভিডিঅ' ফাইলকেইটা এই তলত যিটো আহে এইটো ক্ৰপ এইকেইটা ক্ৰপ পেন এণ্ড ক্ৰপ বুলি কয় এইটোক যদি মই ক্লিক কৰোঁ ক্লিক কৰাৰ লগে লগে এই বস্তুটো আহি যায় গোটেই উইণ্ড'টো আহি যায় লিখিছেনে উইণ্ড'টো আহি যায় আৰু এতিয়া মোক কি কৰিব লাগে ব্লেক বাৰডাল অকণমান এনেকৈ আহিব লাগে আৰু এনেকৈ মানে এইডোখৰ বস্তু এনেকৈ চপাই দিব লাগিব এনেকৈ চপাই দিলে ব্লেক বাৰডোৱাল আহিব কেনেকৈ আহিব চাওক এই দেখিছেনে মুভ ফ্ৰিলি আছে এইটো এনেকৈ কৰি পেলাই এই বস্তুটো কৰিব লাগিব কৰাৰ পাছত এই ওপৰৰ যিটো আছে এইটো লক এছপেক্ট ৰেচিঅ' এইটো আঁতৰাই দিব লাগিব লকটো আনলক কৰিব লাগিব এইটো আৰু এইটো এনেকুৱা কৰিব লাগিব তাৰপিছত এইটো চাওক মই এনেকৈ যেতিয়া চপাই দিম ই চিনেমেটিক বাৰ হৈ গ'ল মানে এই বস্তুটো যিটো হাইটটো আমি কমাই দিলোঁ ই চিনেমেটিক বাৰ হৈ গ'ল এতিয়া নশ এঘাৰ পইণ্ট ছেভেন এই বস্তু চবৰে সমান হ'ব লাগিব গতিকে নেক্সট এ ফাইটোলৈ গ'লোঁ গৈ পেলাই এই বস্তুটো আকৌ ক্লিক কৰিলোঁ ক্লিক পেলাই ইয়াত ক্লিক কৰিলোঁ ভি মাৰি এইটো কণ্ট্ৰল ভি মাৰি দিলোঁ নশ ইলেভেন পইণ্ট ছেভেন এইটো আহি গ'ল চাওক দিছেনে ব্লেকবাৰ কেনেকৈ আহি গ'ল তাৰপিছত এতিয়া যেনিবা ব্লেকবাৰডাল ডাইৰেক্ট নহয় স্মুথলি আহে কি কৰিব লাগিব একেই এই ক্ৰপটোলৈ যাব লাগিব এই ক্ৰপটো তেনেকৈ যাব লাগিব যোৱাৰ পাছত যিহেতু এইটো বিগিনিঙতে আমাৰ নালাগে বিগিনিঙতে নৰ্মেল যিটো আছিলে এইটো ওৱান জিৰ' এইট জিৰ' পিক্সেল এইটো এনেকৈ আছিলে গতিকে আমি এনেকৈ থ'ব লাগিব এতিয়া এইটো কি ফ্ৰেম চাওক এইটো কি ফ্ৰেম বুলি কয় এই বস্তুটো এই টাইম লাইনটোত আমি অকণমান দেৰিকৈ ক'ব বিচাৰিছোঁ গতিকে মই ইয়াত এনেকৈ ক্লিক কৰিম ক্লিক কৰি ইয়াত ডাবোল ক্লিক কৰিম ডাবোল ক্লিক কৰিম এটা ক্ৰী ফ্ৰেম হৈ গ'ল ইয়াত মই কি কৰিম সেই ন নশ এঘাৰ পইণ্ট ছেভেন যিটো আছিলে সেইটো কণ্ট্ৰল ভি মাৰি দিম এতিয়া এইটো হৈ যাম এতিয়া চাব মানে কি হ'ব যে ভিডিঅ'টো প্ৰথমতে ঠিকে থাকিব লাহে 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 আহি ইয়াত এই বস্তুটো পাবহি চাইজটো পাবহি চাওক চাওক লাহে লাহে আহি আছে দেখিছেনে এইটো অকণমান এনেকৈ কৰিছোঁ অ'কে এতিয়া চাব লাগিছেনে কেনেকৈ স্মুথলি আহিছে একেই ষ্টাইলত নাইকিয়া কৰোঁতে একে কথা যদি আপুনি এই ক্ৰপটো দিয়ে ক্ৰপটো কৰাৰ পাছত নাইকিয়া কওঁতে কি কৰিম ই অলৰেডি এনেকৈ থাকিব ব্লেকবাৰডাল আছে চাওক ব্লেকবাৰডাল আছে এতিয়া নাইকিয়া মানে ইমান সময়লৈকে ই কি হৈ যাব এই বস্তুটো আগৰ নিচিনা জেগাত গুচি যাব গতিকে ইয়াতো ওৱান জিৰ' এইট জিৰ' হ'ব ওৱান জিৰ' এইট জিৰ' মাৰি দিলেই হৈ গ'ল অঁকে এতিয়া চাব নিচিনা ব্লেক বাৰডাল লাহে লাহে নাইকিয়া হৈ গৈছে নিজেনে ফুল হৈ গ'ল নতুবা আপুনি কৰিব পাৰে যে এইডোখৰলৈকে আপুনি একেই নশ এঘাৰ পইণ্ট চেভেনটো ইয়াত দি দিলোঁ তাৰপিছত ইয়াত আকৌ এটা ক্ৰিফ্ৰেম ক্ৰিয়েট কৰি পেলাই এইটো মানে ভিডিঅ'টো ওৱান জিৰ' এইট জিৰ' মানে ভিডিঅ'টো ইয়ালৈকে ইয়ালৈকে একেটা ওৱান এই ব্লেক বাৰডাল ওলাব তাৰপিছত এইডোখৰ পৰা এইডোখৰ বস্তুটো চেঞ্জ হ'ব চাওক ব্লেক বাৰডাল আছে থাকিব লাহে লাহে নাই নাইকিয়া হ'ব চাওক দিছেনে লাহেকে নাইকিয়া হৈ গ'ল গতিকে এইটোৱেই ব্লেকবাৰ কালাৰ গ্ৰেড শিকালোঁ কেনেকৈ কাটে মেলে শ্ল' মচন ফাষ্ট ম'চন লগতে কালাৰ গ্ৰেডিঙৰ কাৰণে এই বস্তুবোৰ চাব লাগিব কালাৰ কাৰ্ভ আছে কাৰ্ভটো দি দিলে আপুনি গম পায় কি হয় এনেকৈ দি পেলাই আপুনি এই যিটো ৰেড কালাৰ ৰেড ৰেড কালাৰটো এনেকৈ বহা মানে কমা এইটো এইটো বস্তু এইটো বহা দিছেনে কমা সেইবিলাক কৈ আপুনি কালাৰ নিজৰ চকুৰ আপোনাৰ কথা আহি পৰে আপুনি কি দেখে কেনেকুৱা ভাল দেখে সেইটো চাব পাৰে ট্ৰাঞ্জিকনটো কেনেকৈ আছে চাব পাৰে প্ৰজেক্ট মিডিয়া ফাইলবিলাক ক'ৰ ক'ৰ পৰা কেনেকৈ হয় ট্ৰিমাৰটো আপোনাৰ ইয়াত তেনেকৈ জাষ্ট কাটিব লাগে আৰু যিটো আপুনি ভিডিঅ'টো ইয়াত আছে চাব চাই পেলাই আপুনি ইয়াত কটা মেলা কৰিব পাৰে গতিকে এইটোৱেই বস্তু বাকী এইবিলাক ছেটিং ইমান চুবলৈ দৰকাৰ নাই মই ইমান বেছিক ইমান খুচৰি নাথাকোঁ এইটো দি দিলে এটাই জানো এই বস্তুটো নোহোৱা হৈ যাব অকল বাকীকেইটা ফাইল প্লে হ'ব এনেকৈ আনলক কৰিলে সেইটো আকৌ ওলাই দিব পাৰিব গতিকে চাওক এয়াই বাকী গ্ৰীণ স্ক্ৰীণৰ কথা আহি পৰে গ্ৰীণ স্ক্ৰীণ কেনেকৈ ব্যৱহাৰ কৰে গ্ৰীণ স্ক্ৰীণটো চাওক মই দেখুৱাই দিছোঁ ধৰি লওক মোৰ ইউটিউব চেনেলৰ যিটো গ্ৰীণ স্ক্ৰীণ আপোনাৰ এইটোৱেই ছাপ'জ ধৰি লওক আনিলোঁ এনেকৈ মই ওপৰত এৰি দিলোঁ এৰি দিয়াৰ পাছত মই এনেকৈ কাটি দিলোঁ এতিয়া মই এইটো জানিবা মই প্লে' কৰিব লাগে তেতিয়া কি কৰিম এই ভিডিঅ' এফেক্টছলৈ যাম ইয়াত ক্ৰমাৰ কেয়াৰ আছে লাগিছেনে ক্ৰমাৰ কেয়াৰ এইটো টানি আনিম টানি আনি পেলাই ইয়াত এৰি দিম এই কালাৰটো আছে এই ড্ৰপাৰটো ল'ম আকৌ ইয়াত মই ক্লিক কৰি দিম চাওক ক্লিক কৰি দিয়াৰ পাছত এতিয়া কি হয় চাওক চাওক লৈছেনে কেনেকৈ প্লে' হৈছে এই বস্তুটো লৈছেনে গতিকে এইটোৱে আছিল বেচিক ভিডিঅ' এডিটিং আৰু কিবা জানিবলগীয়া থাকিলে আপুনি মোক কমেণ্ট কৰক বোধে ভাল পালে যদি ভাল পালে লাইক কৰক শ্বেয়াৰ কৰক যদি ছাবস্ক্ৰাইব নাই কৰা একেবাৰে নাপাহৰিব ধন্যবাদ জয়াই আহক